হাই মই বনশ্ৰী ভৰদ্বাজ মই গুৱাহাটীৰ পৰা আহিছোঁ অসমৰ গুৱাহাটীৰ পৰা মোৰ ইয়াতে যেতিয়া মেমৰ তাতে 5 দিনৰ ৱৰ্কশ্বপ আছিলে নিউবৰ্ণ বেবী শ্বুটৰ আৰু মই আগৰ পৰাই চাই আছিলোঁ মেমৰ গোটেইখিনি কামেই চাই আছিলোঁ ইনষ্টা ইউটিউব গোটেইখিনিত মেমৰ লগত মোৰ কোৰ্চ কৰিব আগৰ পৰাই বহুত মন আছিলে তাৰ পাছতে মই চাৰ্চ কৰি মেমৰ লগত কণ্টেক্ট কৰিলোঁ মেমে ক'লে কি 5 দিনৰ এটা বেবী শ্বুট হ'ব আৰু মই তেতিয়া বহুত হেপী মেমৰ ওচৰত আহিবলৈ আৰু মই এই 5 দিনৰ ৱৰ্কশ্বপটোত মই যেতিয়া ল'ব পালোঁ মই সঁচাকৈ বহুত সুখী আৰু আজি মোৰ লাষ্ট ডে সঁচাকৈ বেয়া লাগিছে যাব লাগিব ইয়াৰ পৰা কিন্তু 5 দিনত মই বহুতখিনি শিকিলোঁ নিউবৰ্ণ বেবী শ্বুট এটা কেনেকৈ কৰিব লাগে ছেটআপৰ পৰা বেবীটো কেনেকৈ হেণ্ডেল কৰিব লাগে গোটেইখিনিয়ে শিকালে মেমে ধুনীয়াকৈ আৰু শিকিব কাম কৰিব বহুত বাকী আছে আৰু মোৰ এক্সপিৰিয়েঞ্চ বুলি ক'ব লাগিলে মোৰ বহুত ভাল এক্সপিৰিয়েঞ্চ এইকেইটা দিনত আৰু মেমক এইবাবে বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা আৰু মেম আচলতে মানুহগৰাকীৰ কথা ক'ব লাগিলে তেওঁ আচলতে কি ক'ম তেওঁ আচলতে মানুহজনেই বহুত ভাল ক'ব গ'লে তেওঁৰ যি আচাৰ ব্যৱহাৰ গোটেইখিনিয়ে বহুত ভাল সেইখিনি তেওঁৰ পৰাও শিকিব লগা বহুত আছে মোৰ লাইফৰ যিখিনি মোৰ ডেইলি লাইফত মই গৈ আছোঁ গতিকে তেওঁৰ পৰা সেইখিনি মোৰ শিকিব লগা বহুত আছে কেনেকৈ মেনেজ কৰিব লাগিব কেনেকৈ ৰুম ছেটআপ বা মোৰ যেতিয়া বেবীটো লৈ আহিব মোৰ ষ্টুডিঅ'ত মই কেনেকৈ তেওঁলোকৰ ফেমিলিৰ পৰা গোটেইখিনি নিউবৰ্ণ বেবীটোক মই কেনেকৈ হেণ্ডেল কৰিম গোটেইখিনি মেমে শিকাইছে আৰু মোৰ মেমৰ পৰা এক্সপিৰিয়েঞ্চখিনি যিখিনি এক্সপিৰিয়েঞ্চ ল'লোঁ মোৰ আগবঢ়াই লৈ যাব খুব ভালকৈ মন আছে নাজানো আগলৈ আশীৰ্বাদ থাকিলে মই আগবঢ়াই লৈ যাব পাৰিম ধন্যবাদ